হেল্ল' ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকৰ মাজত আকৌ এটা নতুন ভিডিঅ' আনিছোঁ। এইটো ভিডিঅ'ত আলোচনা কৰিম দ্য হেগ ড্ৰাইভাৰ। এই চেপ্টাৰটোত কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে এ টু জেড এইটো ভিডিঅ'ত আলোচনা কৰিম। দ্য হেগ ড্ৰাইভাৰ এই চেপ্টাৰটোৰ পৰা মাত্ৰ 3টা কুৱেশ্যন মই তোমালোকক দেখাই দিম। সেই 3টা কুৱেশ্যনৰ ভিতৰত তোমালোক এক্সামত কমন পাবা 100% চিয়'ৰ। দ্য হেগ ড্ৰাইভাৰ এই চেপ্টাৰটোৰ পৰা মই যি 3টা কুৱেশ্যন দিম, সেই 3টা কুৱেশ্যনৰ ভিতৰত তোমালোক যদি এটা কুৱেশ্যনৰ উত্তৰ নোৱাৰা বা ধৰা হ'ল 3টা কুৱেশ্যনৰ উত্তৰ নোৱাৰিলা, তেনেহ'লে মোক কমেণ্ট কৰি ক'বা, মই তোমালোকক হোৱাটছএপৰ যোগেদি এনচাৰবিলাক পঠাই দিম। এতিয়া আমি চাই লওঁ সেই 3টা কুৱেশ্যন কি কি। প্ৰথম ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল হু ৱাজ বিল, হাউ ডিড হি বিফল দ্য লয়াৰ। এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো কুৱেশ্যন মেট্ৰিকত 2015, 2018 আৰু 2020ত আহিছিল। এইটো কুৱেশ্যন তোমালোক ভালকৈ চাবা, এইবাৰৰ কাৰণে most important এইটো কুৱেশ্যন। এইটো কুৱেশ্যনৰ এনচাৰ যদি তোমালোক নোৱাৰা মোক কমেণ্ট কৰি ক'বা, মই তোমালোকক হোৱাটছএপৰ যোগেদি পঠাই দিম। এতিয়া আমি নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো চাই লওঁ। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল গিভ এ ব্ৰিফ ডেছক্ৰিপশ্যন অফ দ্য ফাৰ্ষ্ট মিটিং বিটুইন বিল এণ্ড দ্য য়ং লয়াৰ। এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো কুৱেশ্যন মেট্ৰিকত 2016 আৰু 2019ত আহিছিল। এইটো কুৱেশ্যন তোমালোক ভালকৈ চাবা। এইটো কুৱেশ্যনৰ এনচাৰ যদি তোমালোক নোৱাৰা মোক কমেণ্ট কৰি ক'বা, মই তোমালোকক হোৱাটছএপৰ যোগেদি পঠাই দিম। এতিয়া আমি নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো চাই লওঁ। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল ৱাই ৱাজ দ্য য়ং লয়াৰ চেণ্ট টু নিউ মিলিয়ন, হোৱাট ডাজ হি ফাৰ্ষ্ট থিংক এবাউট দ্য প্লেচ। এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো কুৱেশ্যন মেট্ৰিকত 2017ত আহিছিল। এই কুৱেশ্যনটোৰ এনচাৰ যদি তোমালোক নোৱাৰা মোক কমেণ্ট কৰি ক'বা, মই তোমালোকক হোৱাটছএপৰ যোগেদি পঠাই দিম। এই 3টা আছিল দ্য হেগ ড্ৰাইভাৰ এই চেপ্টাৰটোৰ ভিতৰত মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। এই 3টা কুৱেশ্যনৰ এনচাৰ যদি তোমালোক নোৱাৰা মোক কমেণ্ট কৰি ক'বা, মই তোমালোকক হোৱাটছএপৰ যোগেদি পঠাই দিম।